নিউজ। জিএমসির একমাত্র আপর পারিষদর বিরুদ্ধে এজাহার, মাসুমা বেগমর বিরুদ্ধে এজাহার দাখিল করেছে ব্যক্তিগত সহায়িকায়। মাসুমার বিরুদ্ধে দুর্নীতির অভিযোগ ব্যক্তিগত সহায়িকার। হাতিগাঁও থানাত মাসুমার বিরুদ্ধে এজাহার মনুয়ারা বেগমর। সরকারি আসনির বাবে হিতাধিকারীরপরা ধন সংগ্রহর অভিযোগ। পুনর কৈছো, আজির দিনটোর আন এটা গুরুত্বপূর্ণ খবর, জিএমসির একমাত্র আপর পারিষদর বিরুদ্ধে এজাহার দাখিল করেছে ব্যক্তিগত সহায়িকায়। মাসুমা বেগমর বিরুদ্ধে এজাহার দিছে ব্যক্তিগত সহায়িকাগৰাকীয়ে। মাসুমার বিরুদ্ধে দুর্নীতির অভিযোগ ব্যক্তিগত সহায়িকাগৰাকীৰ। হাতিগাঁও থানাত মাসুমার বিরুদ্ধে এজাহার দিছে মনুয়ারা বেগম নামের এগৰাকী ব্যক্তিগত সহায়িকায়। সরকারি আসনির বাবে হিতাধিকারীরপরা ধন সংগ্রহর অভিযোগেৰে তেওঁ এজাহার দাখিল করেছে। অর্থাৎ সরকারি আসনিবর সরকারি আসনি আহে, সেই হিতাধিকারীসকলেরপরা মাসুমা বেগমে ধন সংগ্রহ করে, অর্থাৎ সেই আসনি মুকলাই দিয়ার নামত ধন সংগ্রহ করার অভিযোগেৰে এনে ধরনে এইগৰাকী ব্যক্তিগত সহায়িকায় এক এজাহার দিছে হাতিগাঁও থানাত জিএমসির একমাত্র আপর। আমি পুনর্বার এখানে গোটাই কথাখিনি উল্লেখ করব বিচারিছো। আপর পারিষদ মাসুমা বেগম, মাসুমা বেগমর বিরুদ্ধে এজাহার দাখিল করা হয়েছে। এই মুহূর্তে একটা গুরুত্বপূর্ণ খবর, জিএমসির একমাত্র আপর পারিষদর বিরুদ্ধে এজাহার দিছে মনুয়ারা বেগম নামের এগারী মহিলায়। তেওঁ ব্যক্তিগত সহায়িকা বলে কোয়া হয়েছে। হাতিগাঁও থানাত মাসুমার বিরুদ্ধে এজাহার দিছে মনুয়ারায়। আর এজাহার দিয়ার যে বিষয় সেয়া হয়েছে যে সরকারি আসনির বাবে হিতাধিকারীরপরা ধন সংগ্রহ করে মাসুমা বেগমে, আর সেই অভিযোগের এনে ধরনের এজাহার দাখিল করা হয়েছে। কি হয়েছে, কামত রাখিছা, কামড় ইয়ত রাখবে দিয়া, মোক দম দিলে, কই এইবিলাক কথা যদি বাহিরত যায় তোমাক একদম কাটি টুকুরা করে দিম, তুমি না জানা মোর দেউতার পিস্তল আছে, ডাইরেক্ট গুলিয়ে মারি দিম, ওপেন দম। মই আকো ভয় হয়ে গেলো, মিছে এইবিলাক কি, মই ভয়তে কইছো ঠিক আছে আপনার ম্যাটার আপনাদের কি করে করে থাকুক, মই কাকো নক, কথা দূর হয়ে গেল। হেনক চলি আছে চলি আছে, দুমাহ আগত বাইদেউ কলে তো তোমাক স্যালারি দিব নোৱাৰো, তুমি অফিস খুলিব নালাগে। কোথাও হব পারে স্যালারি কয়ে আছে, কয় 25,000 টাকা স্যালারি পাও, মই তো 25,000 তোমাক মই 5,000 দিব নোৱাৰো, দুমাহে দিছে দুবছর তাকো দিব নোৱাৰো বুলি কৈছে। এটা মই জানো, এটা এটা সাইন মারিলে 15,000-5,000 তলত মানে একদম নলয়, সৰু কামত পয়সা কেনেকুৱা নাই, পয়সা তো আছে, ফর্ম যদি এটা ফর্ম এটা সাইন যদি পয়সা নোহোৱাকৈ নকৰে, সেই মানুষজনের পয়সা কেউ না থাকিব থাকিব। তারপর কি করলো, মই তাও মই একো কোৱা নাই, চুপচাপ আছো। কালি যোৱাকালি কি করলে, 3 তারিখ হয়েছিল কালি রাতে, মাজার পর দুজনী লেডি পঠাইছে মোক দম দিব কারণে, মারিব কৈছে, বাইদেউ ফোন মারি আছো, বাইদেউ ফোন বিজি, লাস্টত চাও সেই ছোৱালীজনীৰ মোবাইলত চাও বাইদেউর ফোন লাগা আছে, মানে সিহঁতে মোক দম দি আছে, বাইদেউ শুনি আছে ঘরের পর, মই বাইদেউ ফোন মারি আছো যে বাইদেউ কিবা এটা হেল্প করব, সিহঁতে কিয় আছে মোক বাইদেউর কথা কয়, বাইদেউ পঠাইছে মোক দম দিব কারণে, কো তুমি কাকবা কিবা কইছা নেকি, একদম বলে কাটি পেলাম বলে যদি এইবিলাক কথা ওলায়। সহায়িকাগৰাকীয়ে যিখিনি কথা কৈছে, আৰু সেই মৰ্মে ব্যক্তিগত সহায়িকাগৰাকীয়ে কৈছে যে তেওঁ এটা এটা চহীত 5,000-10,000 টকা লয়। অৱশ্যে এই অভিযোগ আনিছে এগৰাকী সহায়িকাই, যিগৰাকীয়ে মাসুমা বেগমৰ কাৰ্যালয়ত থাকে, অফিচ চলাই, তেওঁ কৈছে আৰু 2 বছৰ ধৰি তেওঁ যিহেতু সেই কাৰ্যালয়তে কাম কৰিছে, তেওঁ গোটেইখিনি কাগজ পত্ৰ সকলো চালি জাৰি চায়, বা যিখিনি কাগজ পত্ৰ আহে বা হিতাধিকাৰী আঁচনি আহে, গতিকে গোটেইখিনি হয়তো এওঁক চাবলৈ কোৱা হৈছিলে, যিগৰাকী এতিয়া আমি কৈছোঁ ব্যক্তিগত সহায়িকা বুলি, গতিকে তেওঁৰ হাতত সেইখিনি প্ৰমাণ আছে যে তেওঁ কৈছে যে মোক যদি বছৰত মাত্ৰ দুমাহেই দৰমহা দিছে, গতিকে এতিয়া দৰমহা দিব নোৱাৰো বুলি কৈছে। আৰু কিয় দিব নোৱাৰিব সেই প্ৰশ্ন তেওঁ কৰিছিল, যে কিয় দিব নোৱাৰিব, কাৰণ প্ৰত্যেকটো যেতিয়া আঁচনিৰ কথা আহে, যেতিয়া হিতাধিকাৰীসকল আহে, তেওঁলোকৰ পৰা 5,000-ৰ পৰা আৰম্ভ কৰি 10,000-15,000 টকা লয়, গতিকে এতিয়া ইমানখিনি টকা লোৱাৰ পিছত তেওঁ দৰমহাটো কিয় দিব নোৱাৰিব, আৰু তাৰ উপৰিও তেওঁক ভাবুকি প্ৰদান কৰা হৈছিলে। এয়া মনুৱাৰা বেগম নামৰ এগৰাকী ব্যক্তিগত সহায়িকাই কৈছে যে তেওঁক ভাবুকি প্ৰদান কৰা হৈছিলে, ভাবুকি প্ৰদান কৰা হৈছিলে যে তুমি এই কথাবোৰ বাহিৰত নকবা, কারণ তুমি অফিসর যেহেতু অফিসিয়াল ম্যাটার বা যিখিনি ভিতরুয়া কথা তুমি ইতিমধ্যে গম পাইছা, সেই কথাখিনি তুমি যদি বাহিরত কোয়া তেতিয়াহলে তোমাক আমি গুলিয়াই মারিম, গতিকে এনেকুৱা গোটেই কথাখিনিৰে এটা ভাবুকি দিয়া হৈছিলে। এতিয়া কথা হৈছে ইয়াৰ তথ্য প্ৰমাণ সকলোখিনি আৰক্ষী তদন্তৰ অন্তত জানিব পৰা যাব, কিন্তু বৰ্তমানলৈকে যিহেতু এখন এজাহাৰৰ ভিত্তিত আৰু এগৰাকী মহিলাৰ অভিযোগৰ ভিত্তিত আমি কৈ আছোঁ, আমি উৎপলৰ ওচৰলৈ যাম, গতিকে উৎপলে আমাক এই সন্দৰ্ভত আৰু অধিক জনাব পাৰিব। উৎপল, আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰকৃততে কথাখিনি কি হয় আৰু এতিয়া মাসুমা বেগমে ইয়াৰ ওপৰত কিবা কৈছে নেকি, গোটেই কথাখিনি জানিম আপোনাৰ পৰা। হয় চাওক পাপৰি, প্ৰথমতে উল্লেখ কৰিব লাগিব, বিভিন্ন সময়ত কোৱা হৈছিলে যে হিতাধিকাৰীৰ যেতিয়া লোৱা হয় বা অৰুণোদয় আঁচনি লোৱা হয় সেই সময়ত দুৰ্নীতি ঘটা বুলি, আৰু এইবাৰ কিন্তু
যেহেতু এগৰাকী যেহেতু ব্যক্তিগত সহায়িকাই সেই কথা উল্লেখ কৰিছিল আৰু স্পষ্টভাৱে ভিডিঅ'তে খেতে ইতিমধ্যে হাতীগাঁও আৰক্ষী থানাত দাখিল কৰিছে যে যি সময়ত অৰুণোদয় আঁচনিৰ নামত এখন কাৰ্ড বনোৱাৰ নামত হিতাধিকাৰীৰ পৰা 300 টকা লয় আৰু সমান্তৰালভাৱে যিসমূহ অন্যান্য আঁচনি আছে ক্ষমা কৰিব ৰেচন কাৰ্ডৰ নামত 300 টকা আৰু অৰুণোদয় আঁচনিৰ নামত 2000 টকা লয় আৰু এই ধন টকা সংগ্ৰহ কৰিব দিছিলে মনোৱাৰা বেগমকে সেই কথা মনোৱাৰা বেগমে ৰাজসাক্ষীত জল জল স্পষ্টভাৱে উল্লেখ কৰিছে যে মনোৱাৰা বেগমক ধন সংগ্ৰহ কৰিব দিছিলে আৰু মনোৱাৰা বেগমে নোৱাৰাৰ বিনিময়ত অন্য যিসমূহ লোক আছে তেওঁলোকে ধন সংগ্ৰহ কৰি দিছিলে মনোৱাৰা বেগমে বিভিন্নজনৰ পৰা সেই ধন সংগ্ৰহ কৰি দিয়াৰ কথাও কিন্তু নিজে স্বীকাৰ কৰিছে অকপট আৰু সেই ধন সংগ্ৰহ কৰি 5 গৰাকী বিধৱা মহিলাৰ নাম তেওঁ ভৰ্তি কৰাই দিছিলে কিন্তু সেই 5 গৰাকী মহিলাৰ নাম তেওঁ কাটি দিছিলে তাৰ বিপৰীতে কৈছিলে যে এই মহিলাকেইগৰাকী যদি বিধৱাভাৱে 1000 টকা দিব লাগিব তেতিয়া এই মনোৱাৰা বেগমে অন্য লোকৰ পৰা 2000 টকা লয় এই 1000 টকা ইয়াতে মেনেজ কৰি মনোৱাৰাই নিজাববীয়াকৈ সেইগৰাকীক ভৰাই দিছে আৰু এইয়ে যি মন্তব্য আছে 7 মিনিট 7 ছেকেণ্ডৰ এই যি দীঘলীয়া মন্তব্য আছে তাত বহুকেইটা কিন্তু কথা আছে বিশেষকৈ ৰাজপথ আবন্তিতই হওক বা অন্যান্য যিসমূহ চৰকাৰী আঁচনি আছে সেইসমূহ আবন্তন কৰাৰ নামত কিন্তু বহু টকা তেখেতে উল্লেখ কৰে বা বহু টকা ডিমাণ্ড কৰে সেইসমূহ লাহেনে ধৰণৰ মনোৱাৰা বেগমে মনোৱাৰা বেগমৰ খুফটো যে মনোৱাৰা বেগমক তেওঁ দৰমহা নাই দিয়া কিন্তু মনোৱাৰা বেগমে তেওঁৰ হৈ কাম কৰিছে টকা সংগ্ৰহ কৰিছে গতিকে নিশ্চিতভাৱে মনোৱাৰা বেগমৰ হাতত সেইখিনি প্ৰমাণ আছে কাৰণ মনোৱাৰা বেগমে নিজেই স্বীকাৰ কৰিছে যে বহুতৰ পৰা তেওঁ টকা লৈছে এতিয়া কথা হৈছে এই হিতাধিকাৰীসকলক দিয়া ধনৰ নামত বা হিতাধিকাৰী আঁচনিৰ নামত যেতিয়া এগৰাকী পাৰিষদে ইমান টকা সংগ্ৰহ কৰিছে চাওক আপুনি যে এখন ৰেচন কাৰ্ডৰ নামত 300 টকা উৎপল অৰুণোদয় আঁচনিৰ নামত 2000 টকা আৰু তাতকৈ ডাঙৰ জালিয়াতিটো হৈছে বিধৱা কেইগৰাকীমান মহিলাৰ নামত 1000 টকা গতিকে এই গোটেই জালিয়াতিটো সংঘটিত কৰিছে মাছুমা বেগমে এই অভিযোগ মনোৱাৰাৰ এতিয়া মনোৱাৰাই নিশ্চয় তথ্য পাতি সহজ আৰক্ষীক জনাইছে হয় চাওক এই গোটেই ঘটনা পৰলৈকে আহিছিলে যে মাছুমাৰ লগত অন্য 4 গৰাকী ব্যক্তিয়ে লগ লাগি যোৱাকালি মনোৱাৰা বেগমক আক্ৰমণ কৰিব গৈছিলে আৰু হত্যাৰ ভাবুকি দিছিলে সেই হত্যাৰ ভাবুকি দিয়াৰ বাবে পৰৱৰ্তী পৰ্যায়ত এই ধৰণৰ কথাসমূহ পোহৰলৈকে আহিছিলে আনকি পিষ্টল যিহেতু থকা বুলি উল্লেখ কৰিছিলে যে তাত এগৰাকী মানস বৈশ্য নামৰ এগৰাকী আন এজন যুৱক আছে যাৰ পিষ্টল আছে সেই পিষ্টলৰে গুলীয়া হত্যা কৰাৰ অভিযোগ ইতিমধ্যে যিখন এজাহাৰ আমাৰ ওচৰত আহি পৰিছে সেই এজাহাৰত কিন্তু জল জল স্পষ্টভাৱে উল্লেখ আছে উল্লেখ আৰু তাতোকৈ ডাঙৰ কথা মনোৱাৰাই নিজে ৰাজসাক্ষী হিচাপে প্ৰমাণ দিছে যে তেওঁৰ জৰিয়তে যি ধৰণে টকা সংগ্ৰহ কৰিছিলে বিধৱা মহিলাৰ পৰা 1000 অন্য লোকৰ পৰা 2000 বা ৰেচন কাৰ্ডৰ নামত 300 টকা গো পালনৰ নামত যি ধন আহিছিলে তাৰে 10000 টকা কৰি দিছিলে অৰ্থাৎ মনোৱাৰা বেগমে গোটেই কথাখিনি গম পাইছিলে যে এই যি দুটা কাল চলিছিলে এই দুটা কালত কি কি ধৰণৰ লেনা দেনা চলিছে বা কিমান টকা মানে এটা কথা আমি বুজিব পাৰিম যে এই দুটা কালতে এই দুটা বছৰতে টকা সংগ্ৰহৰ যেন তেওঁ এটা দোকান খুলিলে এখন যেন দোকান খুলি লৈছিল একজন যিটো কাৰ্যালয় তেওঁৰ আছিল তাত আচলতে অন্য কাম কাজ হওক বা নহওক অন্তত টকা সংগ্ৰহ হৈছিল উৎপল হয় চাওক সেই কথাইটো প্ৰমাণিত হৈছে এই ধৰণৰ মন্তব্যৰ পৰা বা তেওঁ যিহেতু কৈছিলে যে যিখন এজাহাৰ দিছিলে তাত স্পষ্টভাৱে উল্লেখ কৰিছিলে যে বিগত 1.5 বছৰে মই কাম কৰিছিলোঁ মাত্ৰ 2 মাহৰ দৰমহা দিছিলে বাকী কেইমাহৰ দৰমহা তেখেতকে মেনেজ কৰি ল'ব দিছিলে যিসমূহ ধৰণৰ টকা সংগ্ৰহ হৈছিলে সেই টকাৰে সেইসমূহ মেনেজ কৰিবলৈ দিছিলে আৰু সেই ধৰণে এতিয়া তাৰে প্ৰভাৱ পৰিছিলে আৰু তেওঁক যেতিয়া এই গোটেই কথাখিনি যেতিয়া তেওঁ ৰাজহুৱাভাৱে ব্যক্ত কৰিম বুলি কৈছিলে বা থানাৰ ওচৰ চাপিম বুলি কৈছিলে তেতিয়া তেওঁক ভাবুকি দিছিলে আৰু কামৰ পৰা বৰখাস্ত কৰাই দিছিলে যিহেতু কামৰ পৰা বৰখাস্ত কৰি দিলেও কিন্তু মনোৱাৰা বেগমৰ ওচৰত নিশ্চিত আছিলে বা ক'ৰ পৰা কি ধন সংগ্ৰহ কৰিছিলে সকলো তেওঁ যিহেতু তথ্য আছিলে সেইবাবে তেখেতে আজি হাতীগাঁও আৰক্ষী থানাৰ ওচৰ চাপিছিলে আৰু হাতীগাঁও আৰক্ষী থানাত দুপৰীয়াৰ ভাগত গোচৰ ৰুজু কৰিছে আৰু যিটো পিষ্টল লিখাৰ কথা আহিছে বা যোৱাকালি তেখেতৰ বাসগৃহলৈকে গৈ তেখেতক হত্যা কৰাৰ বাবে দুগৰাকীকৈ যুৱতী পঠোৱা হৈছিলে সেই ধৰণৰ কথাসমূহ তাত ইতিমধ্যে এজাহাৰত উল্লেখ কৰি দিছিলে এতিয়া আৰক্ষীৰ তদন্তত কি ধৰণৰ তদন্তত পোহৰলৈ আহে সেয়া কিন্তু ডাঙৰ কথা কাৰণ এই যদি চোৱা যায় এটা ৰাজনীতি অংক আছে ইয়াতে হিতাধিকাৰীৰ নামত যি ধন আহে চৰকাৰৰ যিহেতু বিজেপিৰ পৰা পইচা আহে বা চৰকাৰৰ পৰা পইচা আহে মুখ্যমন্ত্ৰী গৰাকীয়ে সততে কয় যে কোনো কাৰণতে দুৰ্নীতি হ'ব নালাগে এতিয়া জল জল স্পষ্ট হৈ পৰিছে যি আপৰ কাউঞ্চিলাৰ গৰাকী আছে 42 নং পাৰিষদৰ মাছুমা বেগমে কি ধৰণে দুৰ্নীতি কৰিছিলে আৰু দুৰ্নীতিৰ প্ৰমাণৰ কথা যি খুদ ৰাজসাক্ষী হিচাপে নিজে ওলাই আহিছে তেখেতৰ সহায়িকাগৰাকীয়ে মনোৱাৰা বেগমে নিজেই তেখেতে এজাহাৰত উল্লেখ কৰিছে যে মোৰ জৰিয়তে কিদৰে ধন সংগ্ৰহ কৰিছিলে সেই কথা কিন্তু নিজে এজাহাৰত দিছিলে যিহেতু এ পি এছ চি কেলেংকাৰীৰ সময়ত যদি চোৱা যায় ৰাজসাক্ষীৰ বা থকাৰ বাবে বহু লোক গ্ৰেপ্তাৰ হৈছিলে ইয়াতে ৰাজসাক্ষী নিজে ওলাই আহিছে তাৰ বাবে এতিয়া হয়তো তেখেতক কৰায়ত্ব কৰা বা গ্ৰেপ্তাৰ কৰা কিন্তু আৰক্ষীৰ বাবে
কথাখিনি সহজ যদিও কিন্তু আৰক্ষীৰ বাবে ইমানটা সহজ নহয় কাৰণ এটা প্ৰমাণৰ প্ৰয়োজন আহিব গতিকে সেই সকল হিতাধিকাৰী বা তেওঁলোকে কিমান টকা এতিয়া হয়তো বহুলো গুলাহিব পাৰে যে হয় আমি টকা দিছিলোঁ বা আমি পোৱা নাই এনেকুৱা ধৰণৰ কথাবোৰ হয়তো আহিব পাৰে আৰু নাইবা মনোৱাৰা বেগমৰ ওচৰত যিহেতু তেওঁ ব্যক্তিগত সহায়িকা আছিলে গতিকে তেওঁ গোটেইখিনি ব্যক্তিগত কথা জানিছিল তেওঁ কৈছে যে তেওঁৰ হাতত তালিকা আছে তেওঁ ক'ৰ পৰা কিমান টকা লৈ গোটেইখিনি তথ্য তেওঁৰ হাতত আছে তেওঁ মুখ খুলিব বুলি ভয়তে কালি নিশাৰ ভাগত মাছুমা বেগমৰ অন্য চাৰিজন লোকক পঠিয়াই দিয়া বুলিও তেওঁ অভিযোগ আনিছে যি গুলিয়াই মৰাৰ ভাবুকি প্ৰদান কৰিছে উৎপল হয় চাওক সেইকাৰণে গোটেই ঘটনা পৰলৈকে আহিছিলে সিজুবাৰীত যি তেখেতৰ মনোৱাৰা বেগমৰ বাসগৃহ আছে বাসগৃহলৈকে এটা দুজনীয়া দল গৈছিলে য'ত মহিলাৰ দল গৈছিলে গৈ পিনে তেখেতক ভয় ভাবুকি দিয়া হৈছিলে যে আপোনাৰ হত্যা কৰা হ'ব নহ'লে এই কথা যদি কোনোবাকে বা কিবা কাৰণত যদি আৰক্ষীৰ ওচৰত যায় বা সংবাদ মাধ্যমৰ ওচৰত যায় তেতিয়াহ'লে আপোনাক হত্যা কৰা হ'ব সেই ধৰণৰ কথাসমূহ কৈছিলে আৰু পূৰ্বতে মানৱ বৈশ্য বুলি আন এগৰাকী এই যিটো কাৰ্যালয় আছে কাৰ্যালয়ত কৰ্মৰত ধন উঠোৱাত সহায় কৰি অহা বুলি উল্লেখ কৰা হৈছে বা মানৱ বৈশ্যৰ সৈতে এটা গভীৰ সম্পৰ্কৰ কথাও ইতিমধ্যে উল্লেখ কৰিছে এনেধৰণৰ কথাসমূহ আছে আৰু মানৱ বৈশ্য পূৰ্বৰে পৰা ভাবুকি দি আছিলে যে মোৰ পিতৃৰ পিষ্টল আছে আৰু সেই পিষ্টলেৰে কিন্তু তোমাক গুলিয়াই মাৰিম এনেধৰণৰ কথাসমূহ কিন্তু উল্লেখ কৰা পৰিলক্ষিত হৈছিলে নিজে উৎপল ধন্যবাদ জনাইছো আৰু দৃষ্টি নিবদ্ধ ৰাখিব হয়তো আৰু তথ্য পোহৰলৈ আহিব আৰু হয়তো কম সময়ৰ ভিতৰত বহুখিনি কথা পোহৰলৈ বা মাছুমা বেগমে প্ৰতিক্ৰিয়া নিশ্চয় দিব গতিকে এই গোটেই কথাখিনিৰ ওপৰত আমি অহা সময়ছোৱাত আপোনাৰ পৰা আৰু অধিক খবৰ লাভ কৰিম কিন্তু যিহেতু এইটো খবৰ আমি কৈছো যে আজি দুপৰীয়া ভাগত মাছুমাৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগেৰে তেওঁৰ ব্যক্তিগত সহায়িকাই এজাহাৰ দাখিল কৰিছে হাতীগাঁও থানাত এজাহাৰখনৰ গোটেইখিনি কথা উল্লেখ কৰা হৈছে আৰু এগৰাকী ব্যক্তিগত সহায়িকাই ইতিমধ্যে সংবাদ মাধ্যমৰ আগতো কৈছে যে কেনেকৈ কালেকশ্যন হৈছিল কেনেকৈ টকা লোৱা হৈছিল কি কি কাৰণত লোৱা হৈছিল গৌ পালনৰ নামত লোৱা হৈছিল ৰেচন কাৰ্ডৰ নামত লোৱা হৈছিল অৰুণোদয় আঁচনিৰ নামত লোৱা হৈছিলে 300 টকাৰ পৰা আৰম্ভ কৰি 10,000 টকালৈকে লোৱা হৈছিল টকা আৰু সেই টকাৰ বিনিময়ত সেই আঁচনিসমূহ দিয়া হৈছিলে হিতাধিকাৰীক তাৰ পৰা আনকি নিজে মাছুমা বেগমে বহুতৰে নাম কৰ্তন কৰিছিল ক'ৰবাত যদি 2,000 টকা লোৱা হৈছিলে কাৰোবাৰ পৰা সেই 2,000 পৰা 1,000 লোৱা হৈছিলে কাৰণ তেওঁ বিধৱা গতিকে এনেকুৱা ধৰণৰ বহু কথা আছে যি কথাবোৰ হয়তো এই মনোৱাৰা বেগমে আৰু হয়তো বহুখিনি কথা তেওঁ ক'ব পৰৱৰ্তী সময়ত কিন্তু এতিয়ালৈকে এইখিনি কথাই যিহেতু মনোৱাৰাই কৈছে তেওঁ তেওঁক মাৰিবলৈ ভাবুকি প্ৰদান কৰিছিল তেওঁক দুবাৰকৈ মাছুমা বেগমে নিজে তেওঁক কৈছিলে যে মোৰ পিষ্টল আছে মোৰ দেউতাৰ পিষ্টল আছে গতিকে তই মুখ নুখুলিবি দ্বিতীয়তে কালি তেওঁক দিনৰ ভাগত 3গৰাকীকৈ তাত কাম কৰা অন্য মহিলাই মাৰিবলৈ গৈছিল বুলি অভিযোগ আনিছে মনোৱাৰাই লগতে এগৰাকী যুৱকো গৈছিল যাৰ হাতত হেনো পিষ্টল আছিল আৰু মনোৱাৰাই যেতিয়া মাছুমা বেগমক ফোন কৰি আছিল তেতিয়া মাছুমা বেগমৰ ফোনটো ব্যস্ত আছিল আৰু পাছত দেখিছিলে যে সেই ছোৱালীকেইজনী এজনীৰ মোবাইল লত মাছুমা বেগমৰ নাম্বাৰ বা মাছুমা বেগমে তেওঁৰ সৈতে কথা পাতি আছিলে গোটেইখিনি যেতিয়া মনোৱাৰা বেগমে দেখিলে দেখাৰ পিছত মনোৱাৰাই সিদ্ধান্ত ল'লে যে তেওঁ এজাহাৰ দাখিল কৰিব কাৰণ তেওঁ সুৰক্ষা লাগে মাছুমা বেগমৰ পৰা তেওঁ সুৰক্ষা লাগে নিৰাপত্তা লাগে নহ'লে মাছুমাই তেওঁক হয়তো হত্যা কৰিব পাৰে এনেধৰণে এটা ভয় তেওঁ এটা আশংকা তেওঁ প্ৰকাশ কৰি তেওঁ এনেধৰণে এজাহাৰখন ইতিমধ্যে দাখিল কৰিছে আৰু খবৰ আছে সময় বিৰতি